মিটিং এখনৰ পিছত এখন মিটিং দি থাকে কিন্তু আজি লগে আপোনাকে মিটিং দিবলে কি পদক্ষেপ ললে জনসাধাৰণৰ কি লাভালাভ হল মিটিং বিলাক তো আপোনাকে দিয়ে থাকে তাৰ পিছত মই কৈ আছো আপোনাক শুনি লক কথাটো না শুনি আছো স্যার আপোনালোকৰে শুনি আছো আমি নো কত কৈছো আপোনালোকৰে শুনি আছো আমাৰ মাজৰ মহানগৰ বাকি নিহত হয় আহত হয় গৃহহীন হয় কিন্তু আজি পৰ্যন্ত আপোনালোকে কি কৰিলে স্যার বানপানী সমস্যা আপোনালোকে সমাধান কৰিব পৰা নাই খোৱা পানীৰ ব্যৱস্থা আপোনালোকে সমাধান কৰিব পৰা নাই এতিয়া আকৌ জল বিস্ফোৰণ পানীৰ পাইপ ফুটি মানুহ আহত নিহত হৈ স্যার আপোনালোকে এনেকৈ পদক্ষেপে লৈ থাকে মিটিঙে কৰি থাকে স্যার কিন্তু আমাৰ কি হৈছে জনগণে আমি কেনেকৈ হৈ আছে কিয় স্যার মইতো পলাই যোৱা নাই মই ঘটনা ঘটাৰ প্ৰথম আহি পোৱা মানুহ ময়েহে আৰু মই নিজৰ দায়িত্বটো এৰি দিয়াত নাই যিটো মোৰ এই ভুল যিটো হৈছে বিভাগৰ ভুল হৈছে কিন্তু এই ভুলটো যেন আগতীয়াকে নহয় ভৱিষ্যত নহয় তাৰ বাবে ব্যৱস্থা লোৱা চাওক ভুলটো এতিয়া মই কি কাৰ কাৰ ক'ত মই আঙুলি দিম বিভাগৰ মন্ত্ৰী যদি আছো বিভাগৰ ভুল বুলিয়ে ক'ব লাগিব মোৰ কাৰ্যকালত নাই হোৱা যদিও পাইপটো যদি ছয় বছৰ আগত পোতা গ'ল কিন্তু বিভাগৰ মন্ত্ৰী যিহেতু মই আছোঁ দায়িত্বটোতো মই ল'ব লাগিব কিন্তু গোটেই তদন্ত কৰা হ'ব ভৱিষ্যতে ঘটনাটো যেন নঘটে তার বাবে সম্পূর্ণ ব্যবস্থা করিয়ে আমি পানি যোগান আঁচনিটা আরম্ভ করি পানি আহি আছে ইয়াত পানি আহি আছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।